Black flag on it. আমার কমিটি দেখার সকলে ইতিমধ্যে 58 বছর সম্পূর্ণ করেছে আর সদৌ মাজগাঁও রঙালী বিহু সম্মিলন শহীদ ধন্যবাদ শোণিতপুর জেলার 115খন বিহু সমিতিক আমি এই আর্থিক সাহায্য প্রদান করা হয়েছে সরকারের এই যে নতুন আসনি এই আসনির জড়িয়ে প্রত্যেক বিহু সমিতিয়ে 1,500 টাকাকে আর্থিক 1,50,000 টাকাকে 1,50,000 টাকাকে আর্থিক সাহায্য পাব আর আজি আমার 5 তারিখের 7 তারিখের ভিতর এই আমার সময়সীমা ধার্য করা হয়েছিল আর আজি 7 তারিখে আমি শোণিতপুর জেলার বিহু কমিটি সকল আর্থিক সাহায্য দিয়াটো আমি আরম্ভ করছো আজি হেক করে দিব আটাইখানে মই বিহুৱান প্ৰদান কৰিবৰ বাবে শোণিতপুৰ জিলাৰ মাননীয় অতিৰিক্ত উপায়ুক্ত নিশ্চয় মই এটা অনুৰোধ কৰিম সকলো অসমৰ ৰাইজক বিশেষকৈ তেজপুৰ আৰু শোণিতপুৰৰ ৰাইজক যিহেতু চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছিল যে বিহু কমিটি যিবোৰ বহি কমিটিয়ে 1ৰ পৰা 7 তাৰিখলৈ বিহু উদযাপন কৰি আহিছে আৰু 10 বছৰতকৈ অধিক কাল তেখেতসকলে বিহু উদযাপন কৰি আছে তেখেতসকলক 1,50,000 টকাকৈ সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰিছিল আৰু এইটো কাম আজি সম্পূৰ্ণ কৰা হৈছে ইতিমধ্যে শোণিতপুৰ জিলাৰ আজি আনুষ্ঠানিকভাৱে 6খন বিহু কমিটিক আমি আনুষ্ঠানিকভাৱে চেক প্ৰদান কৰিছোঁ আৰু মুঠ আমাৰ 115খন বিহু কমিটি আছে 115খন বিহু কমিটিৰ বাকীখিনিক আমি চেকসমূহ প্ৰদান কৰিম আৰু আজিৰ ভিতৰত এই চেকসমূহৰ জমা দিয়াৰ লগে লগে পইচাখিনি বেংকত সোমাই যাব আৰু মই অনুৰোধ কৰিম যাতে চান্দা তোলাটো বন্ধ কৰে এই বছৰৰ কাৰণে নহ'লে যদি কিবা কাৰণত চান্দা তোলাৰ কাৰণে ৰোষত পৰে ৰাইজৰ ৰোষত পৰে তেনেহ'লে প্ৰশাসনে তাত হাত দিব বাধ্য হ'ব আৰু হাত দিয়াৰ লগে লগে তেখেতসকল অপমানিত হ'ব বন্যা হ'ব